বাগৰি পৰিল এখন যাত্ৰীবাহী বাস এটা ভয়ংকৰ দৃশ্য বন্দী হৈছে কেমেৰাত এখন বাস পাৰ হবলৈ লৈছিল আৰু তেনে হবতে পানীৰ মাজত বাগৰি পৰিছে আৰু এটা ভয়ংকৰ দৃশ্য কেমেৰাত বন্দী হৈছে দৃশ্যটো আমি দেখুৱাব বিচাৰিম নৈনিতালত সংঘটিত হৈছে এই ঘটনা শেহতীয়া খবৰ এই মুহূৰ্তত আমি লৈ আহিছোঁ নৈনিতালত ভয়ংকৰ ঘটনা হঠাৎ বাগৰি পৰিল এখন যাত্ৰীবাহী বাস আৰু বাছখনৰ 35গৰাকীকৈ যাত্ৰী আছিল বুলি জানিব পৰা গৈছে পানীৰ মাজত বাছখন বাগৰি পৰিছে ভয়ংকৰ সোঁতৰ মাজত বাগৰি পৰিল এখন যাত্ৰীবাহী বাস নৈনিতালত এই ভয়ংকৰ ঘটনা সংঘটিত হোৱাৰ পাছতে ততাতৈয়াকৈ প্ৰশাসনৰ লোক উপস্থিত হয় নৈনিতালৰ ৰামনগৰত এই ভয়ংকৰ ঘটনাটো সংঘটিত হৈছে আৰু বাছখনত 35গৰাকীকৈ যাত্ৰী আছিল বুলি জানিব পৰা গৈছে আটাইকেইগৰাকী যাত্ৰী পানীত পৰি গৈছে জে চি বিৰে উদ্ধাৰ কৰা হৈছে অৱশ্যে আটাইকেইগৰাকী যাত্ৰীক আৰু ভয়ংকৰ সোঁত নামি আহিছিল পাহাৰৰ পৰা আৰু পাহাৰৰ পৰা নামি অহা পানীয়ে হঠাৎ ৰাজপথ বুৰাই পেলাইছিল আৰু সেই পানীৰ মাজত বাছখন পৰি যায় দলং পাৰ হোৱাৰ চেষ্টা কৰাৰ সময়তে এই ভয়ংকৰ ঘটনাটো সংঘটিত হয় নৈনিতালত সংঘটিত হৈছে এই ঘটনা আৰু হঠাৎ বাগৰি অহা পানীত যাত্ৰীবাহী বাছখন পৰি গৈছিল আৰু পৰি যোৱা সেই বাছখনত মুঠ 35গৰাকীকৈ যাত্ৰী আছিল ভয়ংকৰ সোঁতৰ মাজত বাগৰি পৰিছিল যাত্ৰীবাহী এখন বাছ আৰু বাছখনত থকা আটাইকেইগৰাকী যাত্ৰী পানীৰ মাজত আবদ্ধ হৈ আছিল ককবকাবলৈ আৰম্ভ কৰিছিল অৱশ্যে লগে লগে তেওঁলোকক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰু এইদৰে বাছখন বাগৰি পৰা দেখিবলৈ পোৱা গৈছিল বাছখন ৰাজপথেৰে আহি আছিল পথ আৰু নদীৰ কোনো চিনচাপ নোহোৱা হৈছিল শেহতীয়া দৃশ্যাংশ এই মুহূৰ্তত আমি দেখুৱাব বিচাৰিম দেখিবলৈ পাইছে বাছবোৰ যে চলি আছে এয়া আচলতে পথ কিন্তু পথ আৰু নদীৰ কোনো চিনচাপ নোহোৱা হৈ গৈছে ইমানেই পানী হৈছে নৈনিতালত বৰ্তমান ভয়ংকৰ বান পৰিস্থিতি আৰু এই বান পৰিস্থিতিৰ মাজত সংঘটিত হয় এই ভয়ংকৰ ঘটনা দেখিবলৈ পাইছে সকলোবোৰ যান বাহন এইদৰে চলাচল কৰি আছে এই পথেৰে আৰু এখন দলং পাৰ হ'বলৈ চেষ্টা কৰাৰ সময়তে বাছখন হঠাৎ এইদৰে বাগৰি পৰে আৰু বাছখনত আছিল 35গৰাকীকৈ যাত্ৰী আৰু আটাইকেইগৰাকী যাত্ৰী পানীত ককবকাবলৈ আৰম্ভ কৰিছিল প্ৰত্যক্ষদৰ্শীয়ে লগে লগে খবৰ দিছিল আৰু তেওঁলোকক বৰ্তমান উদ্ধাৰ কৰা হৈছে বুলি জানিব পৰা গৈছে এটা ভয়ংকৰ দৃশ্য কেমেৰাত বন্দী হৈছে এজন লোকৰ মোবাইলত বন্দী হোৱা দৃশ্য এই মুহূৰ্তত আমি দেখুৱাই আছোঁ নৈনিতালৰ ৰামনগৰ অঞ্চলৰ দৃশ্য এয়া নৈনিতালৰ ৰামনগৰত এই পথছোৱাত সম্পূৰ্ণৰূপে পানী হৈছে আৰু যেতিয়া এখন দলং পাৰ হ'বলৈ তেওঁলোকে চেষ্টা কৰিছিল দলংখন গৈ নাপাওঁতেই পানীত হঠাৎ বাছখন এইদৰে বাগৰি পৰা দেখিবলৈ পোৱা গৈছে বাগৰি পৰা এই বাছখনত 35গৰাকী যাত্ৰী আছিল আৰু আটাইকেইগৰাকী যাত্ৰীয়ে পানীত ককবকাবলৈ আৰম্ভ কৰে আৰু সৌভাগ্যবশতঃ অৱশ্যে আটাইকেইগৰাকী যাত্ৰীক বৰ্তমান উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে প্ৰশাসনৰ লোকে আৰু যিসকল প্ৰত্যক্ষদৰ্শী আছিল তেওঁলোকে লগে লগে খবৰ দিছিল আৰু জে চি বিৰ সহায়ত বাছখন উদ্ধাৰ কৰা হৈছে আটাইকেইগৰাকী যাত্ৰীক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে নৈনিতালত এই ভয়ংকৰ বান পৰিস্থিতিৰ দেশৰ বিভিন্ন প্ৰান্তত ভয়ংকৰ বান পৰিস্থিতিৰ ছবি ইতিমধ্যে আমি দেখুৱাইছোঁ হিমাচল প্ৰদেশত কুল্লুত কেনেধৰণৰ বান পৰিস্থিতিৰ সৃষ্টি হৈ আছে সেই দৃশ্যাংশ আমি দেখুৱাইছিলোঁ অসমৰ বিভিন্ন প্ৰান্তৰ বান পৰিস্থিতিটো সকলোৱে দেখিছে আৰু শেহতীয়াকৈ নৈনিতালৰ এটা দৃশ্য বন্দী হৈছে কেমেৰাত আৰু নৈনিতালৰ ৰামনগৰ অঞ্চলত যেতিয়া সকলোবোৰ যান বাহন চলি আছিল এখন যাত্ৰীবাহী বাছ আহি থাকোঁতে এইদৰে হঠাৎ বাছখন বাগৰি যোৱা দেখিবলৈ পোৱা গৈছে আৰু বাছখনত থকা আটাইকেইগৰাকী যাত্ৰী এইদৰে পানীত ককবকাবলৈ আৰম্ভ কৰিছিল অৱশ্যে ভাগ্য ভাল আছিল যে আটাইকেইগৰাকী যাত্ৰীক বৰ্তমান উদ্ধাৰ কৰা হৈছে জে চি বিৰ সহায়ত বাছখন উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে বুলি জানিব পৰা গৈছে আৰু নৈনিতালত বন্দী হোৱা এই দৃশ্যটো এতিয়া ভাইৰেল হৈ পৰিছে ছ'চিয়েল মিডিয়াত সমগ্ৰ দেশৰ বিভিন্ন প্ৰান্তত বান পৰিস্থিতি এইদৰে এতিয়া শোচনীয় অৱস্থা বিভিন্ন প্ৰান্তৰ ছবি আমি হিমাচলৰ কুল্লুৰ ছবি বিশেষকৈ কিছুদিন পূৰ্বে দেখুৱাইছিলোঁ আৰু এইবাৰ নৈনিতালত দেখিবলৈ পোৱা গৈছে এই দৃশ্যাংশ দেখিবলৈ পাইছে আহি থকা এখন যাত্ৰীবাহী বাছ হঠাৎ বাগৰি পৰে পানীৰ মাজত পানী আৰু বোকাৰ তলত বাছখন আবদ্ধ হৈ পৰিছিল সকলো যাত্ৰীয়ে ককবকাবলৈ আৰম্ভ কৰিছিল অৱশ্যে আটাইকেইগৰাকী যাত্ৰীক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে জে চি বিৰ সহায়ত पलट गई बस पलट गई अब बचाओ उनको यार
पलट गई। ओहो पलट गई, बस पलट गया। अब बचाओ उनको यार। अरे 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 चले गए चले गए चले गए चले गए चले गए चले गए यार, पलट गई। ओहो पलट गई, बस पलट गया। अब बचाओ उनको यार। अरे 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 चले गए चले गए चले गए चले गए चले गए चले गए यार, पलट गई। ओहो पलट गई, बस पलट गया। अब बचाओ उनको यार। अरे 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 चले गए चले गए चले गए चले गए चले गए चले गए यार, पलट गई। ओहो पलट गई, बस पलट गया। अब बचाओ उनको यार। अरे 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 चले गए चले गए चले गए चले गए चले गए चले गए यार, पलट गई। ओहो पलट गई, बस पलट गया। अब बचाओ उनको यार। अरे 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 चले गए चले गए चले गए चले गए चले गए चले गए यार, पलट गई। ओहो पलट गई, बस पलट गया। अब बचाओ उनको यार। अरे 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 चले गए चले गए चले गए चले गए चले गए चले गए यार, पलट गई। ओहो पलट गई, बस पलट गया। अब बचाओ उनको यार। अरे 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 चले गए चले गए चले गए चले गए चले गए चले गए यार, पलट गई। ओहो पलट गई, बस पलट गया। अब बचाओ उनको यार। अरे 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 चले गए चले गए चले गए चले गए चले गए चले गए यार, पलट गई। ओहो पलट गई, बस पलट गया। अब बचाओ उनको यार। अरे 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 चले गए चले गए चले गए चले गए चले गए चले गए यार, पलट गई। ओहो पलट गई, बस पलट गया। अब बचाओ उनको यार। अरे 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 चले गए चले गए चले गए चले गए चले गए चले गए यार, पलट गई। ओहो पलट गई, बस पलट गया। अब बचाओ उनको यार। अरे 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 चले गए चले गए चले गए चले गए चले गए चले गए यार, पलट गई। ओहो पलट गई, बस पलट गया। अब बचाओ उनको यार।